সিহঁতে একাউণ্টত পইচা সোমালে কাপোৰ কিনব কিবা কিনব, আমাক পইচা নিদিয়ে। যে মই চাৰ্টিফি আপি বিয়া দিব লাগিব, তাকে মই কি কৰোঁ এতিয়া? পইচা গোপে মোক একদম পুনৰ কৰি দিলে কৰিছে। অৰুণ আঁচনি নামত যে 1,250 টকা দিছে, মহিলাৰ নামতহে দিছে, আমাক কোনে দিয়ে? সিহঁতে একাউণ্টত পইচা সোমালে কাপোৰ কিনব কিবা কিনব, আমাক পইচা নিদিয়ে। চিলিণ্ডাৰটো ঘৰত লগা হ'লে আমি কিনিব লাগে, আমিহে জানো ক'ত কেনেকে কষ্ট কৰি কিনে ঘৰৰ বজাৰ বজাৰ কৰি কিনে চিলিণ্ডাৰটো কিনি আনি দিওঁ। অঁ, বাহিৰা দেশত চিলিণ্ডাৰ দিব ওলাইছে, এতিয়া আমাৰ দেশত চিলিণ্ডাৰটো ফ্ৰী দিয়ক, আমাক সেইটোহে লাগে। কিন্তু পইচাটো আচলতে মহিলাসকলক দিছে, তেওঁলোকৰ উন্নয়ন কৰাৰ কাৰণে দিছে। মহিলাসকলে কি উন্নয়ন কৰিছে? আজিকালি তাঁতশাল কাৰ আছে? তাঁতশাল মহিলাসকলৰ তাঁতশাল বয় নেকি? তাঁতশাল বোৱা কোন মহিলা আছে? মহিলাক কৈছে যে তাঁতশাল বোৱ, ইনকাম কৰ, কিবা কৰ, এইবিলাক কোনো নকৰে। সেই আজিকালি কি কৰে, ফেশ্বনত যায়, কিবাত যায়, পইচাবিলাক খৰচ বিউটি পাৰ্লাৰত যায়, বিউটি পাৰ্লাৰত খেদায়। এইবিলাক ক'ত বন্ধ কৰক, বন্ধ কৰি কিনে আমাক কমচে কম কৃষকবিলাকক চাওক, অৰুণ আঁচনি নালাগে আমাক, আমাক চিলিণ্ডাৰটো ফ্ৰী দিয়ক, বস্তুৰ দাম কমাই দিয়ক। বস্তুৰ দামো বেছি কমাব নালাগে, কমচে কম আলু পেঁয়াজ মচুৰ দালি চেনি চাহপাত চব্জিৰ দাম কেনে? চব্জিৰ দামটো আমাৰ চব্জি লগ হ'ল, কৃষকে বীজ কিনিব লাগে, সাৰ কিনিব লাগে, সিহঁতে মূল্য পাব লাগিব। অঁ, গতিকে সিহঁতে বস্তুখিনিৰ দামটো পাব লাগিব। অৰুণতে দিয়াৰ ফলত মহিলাখিনি যথেষ্ট উপকৃত হৈছে। অৰুণাজনী পাইছে না মহিলা, সিহঁতে ফুটি সিহঁতে তালি মাৰে, বোলা আজি দুৰ্গা পূজা যাওঁ, কালি ৰাসলৈ যাওঁ। সিহঁতৰ হাতত পইচা আছে, মোৰ পকেটত পইচা নাই, মই কেনেকৈ যাওঁ? মোকতো নিদিয়ে সিহঁতে পইচাটো। পইচা তোমাৰ যদি পইচা নাই, তুমি নালাগে দে, তুমি ঘৰত থাকা, আমি শুই আহোঁ। সেই অৱস্থা আছে, তেতিয়াহ'লে কি কৰিম? এই দাড়ি কাটিব পইচা পোৱা নাই, চেলুনত গেলি 10 টকা 15 টকাত দাই কোনো পইচাই মোক। তাৰমানে এতিয়া ৰাস চাব তাৰমানে অৰুণোদয়ৰ পইচা লৈ যায়? ৰাস চাব যায়, মই নাযাওঁ। আপোনাক নেৰে এই প্ৰব্লেমটো চব পুৰুষ মানুহৰে হৈছে নেকি? এই পুৰুষো মানে পুৰুষবিলাকে চবে মোৰ নিচিনাই নাভাবে, বহুত পুৰুষ এনেকুৱা আছে, 2 নম্বৰে টকা ইনকাম কৰে, বহুত 2 নম্বৰে ভাল নাই নাই। যিয়ে নহওক, মুঠামুঠি অৰুণোদয় আঁচনি মহিলাসকলক দিয়া পাব, আপোনালোকৰ দৰে পুৰুষৰ অলপ অসুবিধা হৈছে, বহুত অসুবিধা হৈছে। সিহঁতৰ সেই আঁচনিটো বন্ধ কৰি আমাৰ অলপ খাদ্য সামগ্ৰী মূল্য বৃদ্ধি কমাই দিয়ক অলপ। ভৱেশ কলে কি কৈছে, কমকৈ খাওক, মূল্য বৃদ্ধি কমাওক, কমকৈ কি খাম? কমকৈ খালে এইটো পেটত ধৰিব নেকি? পেটটো ভৰকৈ খাবই লাগিব। ভৱেশ কলে কি কওক, কমকৈ খাওক, মূল্য বৃদ্ধি কমাওক। এই ভৱেশ কলতে ৰঙীয়াৰ বিধায়ক, এতিয়া মই ৰঙীয়াৰে দেখোন, সি ভৱেশ কলতে কংগ্ৰেছ প্ৰেচিডেণ্ট হ'ব লাগিছিল, আচলতে তাক এনাই ৰাখিব লাগিছিল। তাৰমানে অলপ দামটো কমাই দিলে ভাল আৰু, দামটো কমব লাগে, কাৰণ দামটো কিয় কমব লাগে? অৰুণোদয় আঁচনি দিয়াৰ ফলত মহিলাখিনিৰ উপকৃত হৈছে, কিন্তু পুৰুষখিনিক মূৰৰ কামৰ কৰিছে, পুৰুষটো আমাক একেবাৰে শেষ কৰি পেলাইছে। আচৰিত আৰু মহিলা আপোনাৰ কথা নুশুব, আপোনালোকৰ বৌ কথা নুশুব। আমাৰ কি জানে না, ঘৰত এনেহান হৈছে, মই যদি এতিয়া ফেলে 200-300 টকা যাওঁ, অ' তাৰমানে পইচা 4,500 নাপলোঁ কেতিয়াবা, কেতিয়া মালিকৰে পইচা নাপালে, আজি পইচা নাই দিয়া, 400 টকা দিছে হাজিৰাৰ নামত, 400 টকা কিবা পায় নেকি? আগ কেজি পথাৰ মাংস খাব লাগে, 1 বিঘা মাটি বন্ধ থ'ব লাগে, 700-750 কেজি পথাৰ মাংস, 1 বিঘা মাটিটো নাই বন্ধ থ'ব, কেলি মাটি আছে মই আৰু কথা, আৰু কথা মাটি কোনে বন্ধ ৰাখে আজিকালি? বৌ কি কয়? তেওঁ কওঁ মই অৰুণাচলী মই খাই থাকিম, তত বুলি ভাবি এই অৱস্থা আছে। অঁ, যে মই চাৰ্টিফি আপি বিয়া দিব লাগিব, তাকে মই কি কৰোঁ এতিয়া? পৰা পইচা গোপে মোক একদম পুনৰ কৰি দিলে কৰিছে সকলো।